ইমান ৰাতি আমি ব্যস্ত হৈ আছো মই চাদৰ মেখেলা এজনৰ কাম কৰি আছো এইফালে মানে ভাত খালো ভাত খাই গোটেই ঘৰৰ কাম আমাৰ শেষ মইনা বাবু দুইটা শুলে আৰু এতিয়া শুনাৰো মোৰ মানে আৰম্ভ হৈছে আৰম্ভ মানে শুনে একদম ৰাতিপুৱা পোৱা আজি এতিয়ালৈকে টাইম মিলাব পৰা নাই ভাতকেইটা খাই উঠি মোক কৈছে মাইনো বাবোৰ বহুত ভাগৰ লাগিছে ভাত খাই উঠি ভাগৰ লাগিছে মানে তেনেকুৱা অৱস্থাটো আৰু ভিডিঅ'টো এইকাৰণেই কৰিছোঁ জেনেৰেলি আমি কাপোৰৰ ভিডিঅ'বিলাক আজিকালি অলপ অলপ কমি কমি গৈ আছে বিভিন্ন কামত আমি ব্যস্ত হৈ থকা যায় কিন্তু আজি মনটো ইমান বেছি ভাল লাগিছে আৰু ভাবিছোঁ আপোনালোকে আমাক যিখিনি মানুহে আমাক খুব বেছি চাপৰ্ট কৰে তেওঁলোকৰ বহুত ভাল লাগিব আমাৰ সোণৰ এই যিখিনি কাপোৰ দেখিছে এতিয়া ৰাতি পেকিং হ'ব আৰু এই পেকিংখিনি কৰা হোৱালৈকে আমাৰ এতিয়াতো মোৰতো কাম আছেই গোটেইখিনি কৰোঁতে কৰোঁতে হয়তো টাইমটো গৈ চাৰে বাজিব কাৰণ ইয়াতে এড্ৰেছ লিখি আছে সৰু মানে জেনেৰেলি মোৰ পাৰ্চেলবিলাকৰ এড্ৰেছবিলাক যি আৰু এই গোটেইখিনি কাপোৰ আপোনালোকৰ মাজৰে বহুতৰ হয় মানে সৰু মাইনাই এড্ৰেছবোৰ লিখি দিয়ে যে এতিয়া এড্ৰেছটো লিখা মানুহ নাই সৰু মানে আছে ঘৰত আৰু কাইলৈ আহিব ভণ্টি আৰু আজি সৰু মানে মোক কি কৈছে তুমি এড্ৰেছখিনি মোক পঠাই দিয়া মই ইয়াতে কাগজত লিখি লৈ যাওক তুমি অহাকালি পাৰ্চেলকেইটা ডেলিভাৰী দিয়াৰ আগতে মই গৈ পাম তুমি তাতে বাকীখিনি পিপিত ভৰাই থৈ দিয়া ওপৰৰ ওপৰৰ এড্ৰেছখিনি তুমি মই লিখি দিম অন্তত কামটো নকৰক বাৰু কৰক বাইকটো যে আমাক কৈছে থেংক ইউ দেই ভৰবেনা সিমানখিনি মেচিয়ৰ এটা হৈছে আৰু গৈ চিন্তা নকৰিবা ভাল লাগিছে মানুহৰ এটা আৰু এই কষ্টখিনি হৈ আছে মানে কিয় কিছুমান বস্তু আমি এতিয়ালৈকে মানে পূৰা আপ টু ডেট কৰিব নাই পৰা এতিয়া আমি এইখিনি কিমান বেছি ভাল লাগিছে চাওক গোটেই কাপোৰ খিনি আজি এয়া পৰিণিত বা লৈছে এই বিশ্বনাথ চাৰিআলিৰ পৰা এয়া একেলগত এযোৰ আছে দুযোৰ তিনিযোৰ চাৰিযোৰ পাঁচযোৰ ছোৰ মানে এনেকে দেখি থকাৰ মাজতো তলত মংগলৰ ছোৱালীজনী হোৱা নাই মই তাইক লগ পাইছো বাৰু জোৰোণত পিন্ধিব পাৰিবা দেই তাই কৈছে মোৰ মানুহজনে মোক এযোৰ গিফ্ট দিছে আই অ ইমান মানে পিয়াৰ একদম ধুনীয়া উপহাৰ দিছে এই মোবাইল কিবা কিবি উপহাৰ দিয়াতকৈ এনেকুৱা এযোৰ দিলে আমাৰ কব লাগেনে চইজ আল্টিমেট মানে খুব ধুনীয়া চইজ আৰু এই ধনদাৰ কাৰণে এইখিনি পেকিং কৰিব লাগিব অফলাইনে হ'ব বাৰু লগত তিনিখন এনেকুৱা চাদৰ অৰ্ডাৰ দিছে ৰেগুলাৰ ইউজৰ কাৰণে এইবিলাক গাড়ীকে চাদৰ তো এনেকৈ আৰু টুকটাক জীৱনটো চলাই গৈ আছো তোমাৰ কি হ'ব জানা তুমি এটা জেগাতে তুমি কামখিনি কৰিবা মই প্ৰতিটো এড্ৰেছ কাৰেক্ট হৈছে নে নাই কোনযোৰ কাপোৰ কোনযোৰ কালাৰ হৈছে বহুত চইছ কৰিছিলা দেখোন তুমি হেজু মই চইছ কৰিলা হেজু তুমি চইছ কৰিলা দুয়ে চাইছে কি হব এইটো মই ৰাখিম বুলি কৈছিলো চলাউট হৈ গ'ল নে এইটো মই ৰাখিম বুলি ভাবিছিলো এইটো তেজপুৰৰ আৰু যমনিৰ কথা দুইটা তেজপুৰৰ মানুহে লৈছে চাহিনে লৈছিলে তেজপুৰৰ তোমাৰ ভোজ খোৱা চাপৰি পিণ্ট নম্বৰ ছেভেন এইট ফ'ৰ জিৰ' টু চেভেন এইটো আৰু সেইটো বালি পৰাৰ কিবা এখন আছা বাগিচাৰ তেনেকুৱাৰ পৰা লৈছে আল্টিমেটলি দুইটো তেজপুৰতে ৰখিব ইমান ভাল লাগিছিলে কাপোৰ দুটাই এইযোৰ অনাৰ পৰাই মোক কৈ আছিলে কিন্তু মই তাৰমানে শুনা যিখিনি কাপোৰ আনিছে কাপোৰখিনি বহুত মানে এ এটা প্ৰিণ্টৰ বহুত বেছি কাপোৰ অনা নাই গতিকে আজি এইখিনি কাপোৰ গ'ল আৰু একদম আটাইতকৈ ইণ্টাৰেষ্টিং গ'ল এই যে কাপোৰ কেইযোৰ দেখিছে এই হ'ব ঘৰ নাপালে ষ্টেটাছতে ষ্টেটাছতে এযোৰ কাপোৰো মই ৰাখিব নাপালোঁ একযোৰ ৰাখিব নাপালোঁ আজি গিফ্ট কৰিছে মানে মোক এই ইয়াৰে কাপোৰ এযোৰ গিফ্ট কৰিছে বাৰু আৰু পিন্ধি মেলি মই ভিডিঅ' বনালোঁ আজি গিফ্ট কৰাহে নহয় আমাৰ মোৰ সেই আনপেইড মডেল আকৌ মই কেতিয়াবা মডেল বনাই দিওঁ মডেল মানে কি মডেল নহয় দেই এনেই মানে আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা মোৰ যিটো কামৰ নাম্বাৰ তাৰ ষ্টেটাছ ঘৰৰ মানুহে নাপায় কাৰণ মাজে মাজে মই ধামুৱাকৈ অফাৰ্ছ লৈ আছে ঘৰৰ মানুহকেইটা জোকাব বুলি বৰ লাজ লাগে আৰু এয়া হৈছে মোৰ আনপেইড মডেল মাইনোবা এই যে এই মাত্ৰ দেখুৱালে কাপোৰযোৰ এয়া পিন্ধি আৰু তেখেতে ষ্টেটাছে চাব পৰা নাই আৰু মই লিখি দিছোঁ ইয়াতে মাই মডেল বুলি আৰু যদি কোনোবাই বিচাৰিছে এই কাপোৰবোৰ ক'ত চাওঁ কি কৰোঁ কেনেকৈ পাওঁ আৰু মাইনোবাৰ ভিডিঅ' আজি প্ৰথমবাৰ চাই আছে বা মোৰ এই কামৰখিনিও গম পোৱা নাই আপোনালোকৰ সুবিধা হোৱাকৈ আৰু মোক যেন আপোনালোকে ছাপৰ্ট কৰিব পাৰে তাৰ সুবিধা হোৱাকৈ স্ক্ৰীণত এটা নাম্বাৰ দি থৈছোঁ এডিট কৰিলে দিব নাপাহৰিবা নাইন ছেভেন জিৰ' ছেভেন ওৱান ছিক্স ডাবল জিৰ' থ্ৰী নাইন যদি পাহৰিও যায় নহয় ন'ট কৰি ল'ব আৰু কাইণ্ডলি হোৱাটছআপত মোক এটা মেছেজ দিব থেংক ইউ তাৰপিছত আপোনালোকৰ যিযোৰ কাপোৰে পচন্দ হয় লৈ ল'ব চ' আজিলৈ এৰিছোগৰাকী সকলো ভালে থাকক সকলোবিলাক ভালে থাকক আৰু আমি এতিয়া আমাৰ নিজৰ যুগতলৈকে ঘূৰি যাওঁ সকলো মাতৃয়ে জানে আছিলো এৰি মাজত দহ মান আছে কি নাইছো মানে আকৌ পৰহি মানে যোৱা হব আৰু গতিকে বহুত বেছি তাৰ ভিতৰত মই এযোৰ ৰাখিছো মই ভিডিঅ' বনাইছিলো বহুত বেছি ভাল লাগে আমাৰ ভিডিঅ'গ্ৰাফী মানুহ কৰা এতিয়া অলপমান মানে অশান্তি পাইছে আৰু মানে পোহৰ বিভাগত আছে সুখী ন কামখিনি বন্ধ কৰি দি দিছো যে সেইটো লাইট বন্ধ কৰি দিয়াৰ কাৰণে আমাক আকৌ লাইট মাৰি ধৰিবলগীয়া হৈছে কিন্তু সেইটো লাইট জ্বলিলে মই তাইৰ ওচৰত বহিলে ভিডিঅ'টো বৰ ধুনীয়া হয় কিন্তু কি কৰিব ইমান সাগৰ লাগিছে পঢ়িব মন গৈছে তাৰমানে ভিডিঅ'টোৰ কাৰণে ইমানখিনি এনাৰ্জি নাইকিয়া হৈ গৈছে গতিকে আকৌ শুভৰাত্ৰি বুলি কৈ আকৌ এক মিনিট কথা ভুগিলো গতিকে আপোনালোকেও আমনি নাপাব আৰু আমিও আমনি বাৰু কিমান বিচনাখনে কি ধুনীয়া মানে বিচনাখনেই চাই ভাল লাগে না তুমি বে কেমেৰা কৰি দেখুৱাইছো বিচনাখন কি মন ৰবা লাগি ল এইবিলাক চাওক আজি এতিয়া পেকিং কৰিবলৈ গৈ আছে ইমান ৰাতি এতিয়া আমাৰ ঘড়ীত গৈ গৈ দহটা পঞ্চাছ মান হ'লে হ'ল উপায় নাই কফি একাপ দিম নেকি কিয় দিয়া এড্ৰেছ লিখোঁ চাওঁ সেনেকৈ চাওঁ আপোনাৰ বহুত বেয়া বহুত বেয়া চাওক মৰ্মী ডে ডেকা ফিলিচি নে লাজ পোৱা নাই নাপাওঁ কিয় এই এ বি চি টিটো লিখিব পাৰোঁ কিয় লাজ পাম যোৱা গুড নাইট গুড নাইট লগ পাই আছোঁ অনুপমাৰ সৈতে